প্ৰাণ চঞ্চলা আজি নাহৰৰ দেশ, জীপাল হৈ উঠিছে আকৌ নাহৰ, হাত বাউল দি মাতিছে সকলোকে নাহৰৰ দেশে। নাহৰৰ দেশ মানে আমি কাৰ কথা কৈছোঁ আপুনি বুজিছে নিশ্চয়। হয়, নাহৰৰ দেশ মানে এয়া ডিব্ৰুগড় বিশ্ববিদ্যালয়, উজনি অসমৰ উচ্চ শিক্ষাৰ হৃদপিণ্ড। ছেমিষ্টাৰৰ পৰীক্ষাবোৰ শেষ হৈছিল, লাহে লাহে নাহৰৰ দেশ নিমাত হৈ পৰিছিল। হোষ্টেলৰ কোঠাটোত সামগ্ৰী কেইপদ এৰি কিছুদিনৰ বাবে ঘৰমুৱা হৈছিল প্ৰায়সকল নাহৰবাসী। কিন্তু নাহৰৰ দেশৰ এই সময়ৰ আছে সুকীয়া আমেজ। নাহৰৰ দেশত এতিয়া স্বাগতম কৰা হৈছে এজাক তৰুণ তৰুণী। অসমৰ দেশৰ বিভিন্ন চুকে কোণে থকা এজাক তৰুণ তৰুণীয়ে এতিয়া ভিৰ কৰিছে নাহৰৰ দেশত। বিভিন্ন মহাবিদ্যালয়ৰ মেধাভিত্তিত ছাত্ৰ ছাত্ৰী কেইজন আহিছে বুকুত অজস্ৰ সপোন লৈ নাহৰৰ দেশত অধ্যয়ন কৰিবলৈ। নাহৰৰ দেশে দিব উচ্চ শিক্ষা, জীৱনৰ এটা সঠিক গতি। প্ৰায় 4,500 নৱাগতই একেলগে ভৰি দিছে নাহৰৰ দেশত। এই সময়ছোৱাত প্ৰতি বছৰেই এই পৰিৱেশেই বিৰাজ কৰে নাহৰৰ দেশত, কাৰণ এয়া যে নাহৰৰ দেশত নৱাগতক আদৰাৰ সময়। ছিনিয়ৰসকলৰ এতিয়া গা হাতখন আঠখন, নৱাগতক আদৰিবলৈ ভিন্ন প্ৰস্তুতি। কোনোবাজনে ছিনিয়ৰে আকৌ সপোনৰ প্ৰেয়সী নিৰ্বাচিত কৰাৰো চিন্তা কৰিছে। 16টা বিভাগ, 17টা কেন্দ্ৰতো এতিয়া ভীষণ ব্যস্ততা। নামভৰ্তিৰ জোৱাৰ উঠিছে বিভাগে বিভাগে। কোনোবাজনে নাহৰৰ দেশৰ সপোনৰ বিভাগটোক আসন পাই সাৱটি ধৰিছে পিতৃ মাতৃক। সকলোবোৰ যেতিয়া জীপাল, পিছ পৰি কেনেকৈ থাকে দিওহাত। সন্ধিয়া নামি আহিছে, ইমানেই ব্যস্ততা বাঢ়িছে দিওহাতত। ছিনিয়ৰ দাদা বাইদেউৰে মিলি চাহৰ সৈতে সোৱাদ লৈছে গৰম পকৰি অথবা চিকেন পকৰাৰ। এয়াই নাহৰৰ দেশ, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰিৱেশ। এনেকৈয়ে প্ৰতি বছৰে এই সময়ত এজাক তৰুণ তৰুণীৰ আগমনেৰে জীপাল হৈ উঠে নাহৰৰ দেশ। যিয়ে নাহৰৰ দেশতে ৰচে ভৱিষ্যতৰ সপোন, আখৰা কৰে এটা সুশৃংখলিত জীৱনৰ। যিহেতু ডিব্ৰুগড় বিশ্ববিদ্যালয় উজনি অসমৰ শিক্ষাৰ প্ৰাণকেন্দ্ৰস্বৰূপ, আৰু এই বিশ্ববিদ্যালয়খনত প্ৰায় 4,500 ছাত্ৰ ছাত্ৰী নতুনকৈ নামভৰ্তি কৰিছে। তেওঁলোকৰ সপোনৰ বিশ্ববিদ্যালয়খনত পঢ়িবলৈ তেওঁলোকে প্ৰৱেশিকা পৰীক্ষা পাছ কৰি আৰু প্ৰায় 1 আগষ্টৰ পৰা তেওঁলোকে নিজৰ ক্লাছসমূহ আৰম্ভণি কৰিছে। আৰু বহুদিন যিহেতু বিশ্ববিদ্যালয়খন বন্ধ হৈ আছিল প্ৰায় এমাহমান, তাৰপিছতে এতিয়া এই ক্লাছসমূহ আৰম্ভ হৈছে আৰু তেওঁলোকে নতুন নতুন জীৱনৰ নতুন নতুন বন্ধু বান্ধৱী বা নতুন নতুন অভিজ্ঞতাৰে তেওঁলোকে এতিয়া অভিজ্ঞ হ'ব পাৰিব। আৰু এই প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীক আমি ডিব্ৰুগড় বিশ্ববিদ্যালয় নাহৰ দেশৰ এজন ছাত্ৰ হিচাপে তেওঁলোকক শুভেচ্ছা জনাইছোঁ। তেওঁলোকে যি সপোন লৈ আহিছিল সেই সপোনবোৰ যাতে পূৰ হয়। আৰু প্ৰায় এতিয়া আমি দেখিছোঁ আমাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যিসমূহ কেণ্টিন আছে, যশাকেই হওক বা জ্যোতি কেণ্টিনেই হওক, প্ৰায় কেণ্টিনসমূহত এতিয়া যথেষ্ট ভিৰ লাগিছে, প্ৰায় লোকৰ সমাগম হৈছে। গতিকে আমি প্ৰত্যেকজন নাহৰবাসীক আমি শুভেচ্ছা জনাইছোঁ এই বিশ্ববিদ্যালয়খনলৈ। হয়, মই মাছ কমিউনিকেশ্যনত মই আহিছোঁ। বহু আগৰ পৰাই সপোন আছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ত পঢ়াৰ মন আছিল, সেইকাৰণে আহিলোঁ। আৰু বৰ্তমান সময়ত বিশ্ববিদ্যালয়খনত অধ্যয়ন কৰিবলৈ পাই নিজকে খুবেই সুখী, ভাল লাগিছে। নতুন নতুন বহুতো বন্ধু বান্ধৱ লগ পাইছোঁ, সমগ্ৰ অসমৰ বিভিন্ন ঠাইৰ বন্ধু বান্ধৱসকলক লগ পাইছোঁ, ককাইদেউ বাইদেউসকলক লগ পাইছোঁ, ভাল লাগিছে। নমস্কাৰ, মই চান্দম সোণত, ডিব্ৰুগড় নিবাসী। মই এবাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয় সাংবাদিকতা আৰু গণসংযোগ অধ্যয়ন কেন্দ্ৰত মই এবাৰ এডমিশ্যন লৈছোঁ। আৰু ডিব্ৰুগড় নিবাসী এটা সপোন আছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ত অধ্যয়ন কৰাৰ। সৰুৰ পৰা বিশ্ববিদ্যালয়ৰ পৰিৱেশটো দেখি আহিছোঁ, ওতঃপ্ৰোতভাৱে জড়িত বিশ্ববিদ্যালয়, ভাল দিনত দেখিছোঁ, বেয়া দিনতো দেখিছোঁ বিশ্ববিদ্যালয়খন। এইবাৰ নিজে এটা বিশ্ববিদ্যালয়ৰ এজন ছাত্ৰ হিচাপে এবাৰ বিশ্ববিদ্যালয়ত প্ৰৱেশ কৰিছোঁ, এটা জীৱনৰ অন্য এটা মাদকতা লাভ কৰিছোঁ বুলি ক'ব পাৰি। বিভিন্ন প্ৰান্তৰ বন্ধু বান্ধৱ ছাত্ৰ ছাত্ৰীসকলক লগ পাইছোঁ, নিজৰ জীৱনৰ কথা পাতিছোঁ, জীৱনৰ লক্ষ্য কথা পাতিছোঁ, জীৱনত আমি কেনেকৈ হাতে হাত ধৰি আগবাঢ়ি যাম সেইবোৰ কথা পাতিছোঁ, কেনেকৈ অগ্ৰসৰসকলক লগ পাইছোঁ, তেওঁলোকৰ নিজে আমাক শিকাইছে কেনেধৰণে বিশ্ববিদ্যালয়খন আমি একেলগে আমি বাস কৰিবলৈ কি ধৰণে নতুন নতুন আমি জ্যেষ্ঠসকলক কেনেধৰণে সন্মান কৰিব লাগিব, শিক্ষাগুৰুসকলক কেনেদৰে থাকিব লাগিব, শিক্ষাগুৰুসকলক কেনেদৰে আমি বন্ধুত্বসুলভ বা সন্মান আৰু বন্ধুত্ব দুয়োটাই যাতে আমি বজাই ৰাখোঁ সেইদৰে অগ্ৰসৰসকলে শিকাইছে। ক'ব গ'লে যথেষ্ট ভাল লাগিছে, এটা নতুন পৰিৱেশ পাইছোঁ, এটা নতুন মাদকতা। ধন্যবাদ।